वेलकम टू माय चैनल डायमंड समर आजी आपनलके इमोशनल पब साजा गीतर दुनिया दुनिया गान आपनलके सुनि थाक साजा गीतर गानर अनुष्ठान वर्तमान आरंभ হৈছে আৰু আপোনালোকে আজি শুনি থাকক বৰ্তমান সাজ্জা গীত আছে লাইভত আৰু লাইভত আজি গান শুনাইছে ধন্যবাদ দিছোঁ আৰু আগবাঢ়ি যাওক আৰু ৰাইজে ছাপোৰ্ট কৰক সাজ্জা গীতৰ এটা ধুনীয়া ইউটিউব চেনেল আছে সাজ্জা গীত বুলি আপোনালোকে ধুনীয়া ধুনীয়া গানৰ মানে ষ্টেজ প্ৰগ্ৰামৰ ধুনীয়া ধুনীয়া প্ৰগ্ৰাম ভিডিঅ' আছে আপোনালোকে ভিডিঅ'বোৰ চাব লাইক কৰিব কমেণ্ট কৰিব যিমান পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শুনক আমি সাজ্জা গীতৰ গান mere dada roo main ubure kode hoy pahuri na jabi toy bukure kode hoy ভাল এয়া আছিলে সাজ্জা গীতৰ ধুনীয়া গানৰ আকৰ্ষণ আৰু আপোনালোকে কেনেকুৱা পায় যদি ভাল লাগে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব ভিডিঅ' ভাল লাগিলে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু নতুন নতুন গান আপোনালোকক শুনাম নিশ্চয় আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ আজিলৈ বাই বাই।